আপোনাৰ মুখ্যমন্ত্ৰী মন্ত্ৰী কিছুমান কথা ক'লোঁ, আপুনি এই নিয়ম উলিয়াইছে, উপযুক্ত বয়স অনুসৰি উলিয়াইছে, কিন্তু এতিয়া চলিবলগীয়া কিছুমানে দিন হাজিৰা কৰি খাইছে ন, এতিয়া তিনি বেলা তিনিমুঠি দিন হাজিৰা কৰি খাইছে, এতিয়া ল'ৰা সন্তান দি আছে, ছোৱালী সন্তান দি আছে, নিজেতো প্ৰতিপাল কৰিছে, এতিয়া চৰকাৰেতো প্ৰতিপাল কৰা নাই, সেই ক্ষেত্ৰত অকণমান চকুলে চাব লাগে। যেতিয়া নেকি এতিয়া সুধিবলৈ 3 বছৰ 4 বছৰ বিয়া হোৱা, এতিয়া ল'ৰা সন্তান ছোৱালী সন্তান 2 বছৰীয়া সন্তান 1 বছৰীয়া সন্তান আছে, সেইসকলক অলপ চকুলে চাব লাগে, যাতে ল'ৰা সন্তান দি কষ্ট নাপায় বা ঘৰৰ মানুহে, কাৰণ ক'বলৈ গ'লে এতিয়া আমাৰ ঘৰত বহুত এটা নাই, বহুত এটা এতিয়া 2 বছৰ হ'ল, এতিয়া মা মই মোৰ মানুহজন আৰু ছোৱালী এজনীয়ে থাকোঁ, ছোৱালী এজনী এতিয়া 2 বছৰ হৈছে, এতিয়া মানুহজনে বাগানত হাজিৰা কৰি হাজিৰা কাম কৰি থাকোঁ, এতিয়া আমি হাজিৰা কাম হাজিৰা কৰি খাইছোঁ, এতিয়া আমাৰ বিয়া হোৱা কিমান বছৰ হ'ল, এতিয়া মোৰ বিয়া হোৱা 4 বছৰ 3 বছৰ সম্পূৰ্ণ হ'ল, যদি চৰকাৰে যদি আগতে সেইবোৰ নিয়ম উলিয়াবলৈ, এতিয়া ক'বলৈ গ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া আগতে যদি কথা আগতে যদি এতিয়া উঠি অহা চামক আগতে যদি এই কথাষাৰ অনুকিয়ালে হ'লে তেতিয়াহ'লেতো চবে সাৱধান হ'লহেঁতেন, এতিয়া মাজতে মাজ বাটত যদি এতিয়া চলে এতিয়া ইমানেই হৈ গ'ল, আজি এই মাজ বাটত কেলৈ এই কথা উলিয়াব লাগে, এতিয়া কণমানি কণমানি সন্তান আছে, এতিয়া কণমানি কণমানি সন্তান এতিয়া আমাৰ আমাৰ স্বামীয়ে প্ৰতিপাল কৰিব, আমাৰ চাবহি জানো, এতিয়া আমাৰ ঘৰত আমি মাইকী মানুহ দুজনী থাকিম, যদি মানুহজন জাললৈ লৈ যাওঁ আমি কেনেকৈ খাম, চৰকাৰী বস্তু আমাক প্ৰয়োজন নহয় নহয়, ভোট খাবলৈ যোৱা নাই, আমাৰ এখন ঘৰ সংসাৰ পাতিছোঁ, আমি নিজৰ পাতিছোঁ, আমি দুয়োজনে ইজনে সিজনক ভাল পাই পাতিছোঁ, তেওঁ ভাল পাই পাতিছে, মোৰ তেওঁলোক ভাল পাই আহিছে, ইয়াত কোনো আমাৰ ঘৰৰ মানুহৰ জোৰ বস্তি নাই।